হয় কোনো মানে সেলেক্স বা ভিটামিন জাতীয় বস্তু তেলকে দিয়া নাই সেলেক্স এটা দিলে কালি হয় আমি কোয়া কারণে দিলে জানিবা হয় কিন্তু ই উছরতে কোয়া কি শিখু আছে আকো হেটিকা কো নাই দিয়া যে আন দিব ও কইছে বাও মই কইছো না হয় আমি কর্তৃপক্ষক জানাম আপনার শিশুসলক বিশেষকে কোভিড পজিটিভ বা শিশুস যখন ইয়াদ হসপিটালত আছে তখন যদি সরকারে বা বিভাগীয় কর্তৃপক্ষে বিশেষ ব্যবস্থা লয় তার কারণে আমি জানাম বাইদেউ আপনার তিনটা শিশুর আপনি মাতৃ হিসাবে কি অনুভব করেছে বা প্রতিপালন করার ক্ষেত্রে কিনা অসুবিধা পাইছে নি হয় কষ্ট হয়েছে আপনার স্বামীয়ে এই ক্ষেত্রে কেন ধরনের সেবা আগবায় সহযোগিতা করে সহায় করে দিছে একে সময়তে যদি খাব বিচারে তিনটা বাচ্চায় এই ক্ষেত্রে মানে আপনার কেন ধরনের অসুবিধা পায় বা সুবিধা পায় একে খাবলে বিচারিলে আহে আর বাপেক আহে হয় আইতাক থাকে হয় ঘর শাহুয়ে সহযোগ করে না শাহু তো বেমারে হয় নি ওসর সুবিয়ে সহযোগিতা আগে হয় আমি শহুরে বা তিনটা নাতিনী থাকার দেউতাকৰ পৰা সুধিম আপনার তিনটাকৈ নাতিনী একেলগে ডাঙৰ দীঘল কৰিবলগীয়া হৈছে এই ক্ষেত্রে আপনি সুবিধা অসুবিধা কি পাইছে অসুবিধা তো বহুতেই পাইছো বাৰু হয় ডাঙৰ কৰাত খোৱা বোৱাটো অলপ অসুবিধা পাইছো একে সময়তে খোৱাবলৈ অসুবিধা বস্তু যোগাৰ দিব পৰা নাই আমি হয় যি খোৱাব লাগে যেনেকে হয় সেইখিনি বহুত অসুবিধা পাইছো এই তিনটাই শিশুৰ ক্ষেত্ৰত চৰকাৰে কিবা সহযোগিতা আগবঢ়াইছে নি আজিলৈকে নাই বহুৱা বহুতো বাৰু পঞ্চায়তো অনুনয় বিনয় কৰিলোঁ পুৰাবাৰী গাঁও পঞ্চায়তো হয় আৰু তাকে আমাৰ বিজেপি মণ্ডল অফিচতো কৰিছোঁ হয় এনেকৈ ক'তোৱে পোৱা নাই সুবিধা হয় দুই এজনে এনেই প্ৰাইভেটলি দিছে হয় চে এনে দুটাৰ দাম হয় বন্ধুসকল আপোনালোকে অনুভৱ কৰক এটা শিশু ডাঙৰ দীঘল কৰিবলৈ কিমান অসুবিধা তেনেকৈ তিনিটাকৈ শিশু একেলগে ডাঙৰ দীঘল কৰিছে কাৰণ আজি শিশু কাইলৈ দেশৰ সম্পদ দেশৰ নাগৰিক দেশৰ ভৱিষ্যত এনেধৰণৰ শিশু হয় এনেধৰণৰ শিশুসকলক উন্নয়নৰ কাৰণে ডেভেলপমেণ্টৰ কাৰণে কাৰণ যি মূলা বাঢ়ে তাৰ দুপাততে চিন গতিকে এই শিশুটো আপুনি মন কৰক চাৱনি ধং বা যিটো মানে ইনিচিয়েটিভ লৈছে এনেধৰণে শিশুসকলক জোখতে ক'ব পাৰে যে যি মূলা বাঢ়ে দুপাততে চিন এই ক্ষেত্ৰত চৰকাৰে কৰণীয় বহুতখিনি আছে শিশুসকলৰ ওপৰত আৰু বিশেষকৈ এই কভিড বিশ্বমহামাৰী কভিড পজিটিভৰ সময়ত এনেধৰণৰ শিশুসকলক যাতে চৰকাৰে বিশেষ পদক্ষেপ লৈ আৰোগ্য কামনা কৰে কাৰণ এটা শিশু পজিটিভ হোৱালৈকে দুটা শিশু সংলগ্ন আৰু মাক আছে দেউতাক আছে আইতাক আছে ককাক আছে আৰু বায়েক আছে বৃহৎ এটা মানে প্ৰায় সাতজনীয়া এটা মানে এখন বৃহৎ সংগ্ৰামৰ পথ আপোনালোকে অনুভৱ কৰক এনেকৈ একেখন বিচনাত যদি একেটা পজিটিভ শিশু যদি একেলগে থাকে গতিকে সকলোৰে বিয়পি যাব এই বিশ্ব মহামাৰীৰ ক্ষেত্ৰত চৰকাৰে বিশেষকৈ চিকিৎসা বিভাগৰ কৰ্তৃপক্ষই এনেধৰণৰ শিশুসকলৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ ল'বৰ বাবে আমি অনুৰোধ জনাইছোঁ ছ'চিয়েল মিডিয়া হিচাপে আৰু আপোনালোক বন্ধুসকলেও অনুভৱ কৰক এই শিশুসকলক যদি আমি সজাগতাৰে সচেতন ব্যক্তিসকলে বিশেষ পদক্ষেপ নলওঁ কোনে ল'ব এই বন্ধুসকলক অনুৰোধ জনাইছোঁ আৰু বিভাগীয় কৰ্তৃপক্ষকো অনুৰোধ জনাইছোঁ এনেধৰণৰ শিশুসকলৰ ভৱিষ্যত উন্নয়নৰ কাৰণে মাক দেউতাকসকলক পৰিয়ালক চৰকাৰে সহযোগিতাটো অত্যন্ত জৰুৰী বুলি অনুভৱ কৰিছোঁ আৰু আপোনালোকৰ ৰাইজৰ জ্ঞাৰ্থে বিভাগীয় কৰ্তৃপক্ষৰ জ্ঞাৰ্থে এনেধৰণৰ শিশুসকলৰ উন্নয়নৰ কল্পে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ।